আজি মই যাৰ বিষয়ে ক'বলৈ গৈ আছো তেওঁক বিশ্বৰ ভিতৰত সবাতোকৈ ধনী মানুহৰ ভিতৰত স্থান দিয়া হয়। তেওঁক চিম্প্লিচিটিৰ আইকন হিচাপে মানি লোৱা হয় আৰু বৰাক ওবামায়ো তেওঁক ৰোল মডেল হিচাপে স্বীকাৰ কৰে। তেওঁ হৈছে প্ৰখ্যাত ইনভেষ্টৰ ৱাৰেন বাফেট, যাক শ্বেয়াৰ মাৰ্কেটৰ যাদুকৰ বুলি কোৱা হয়। ৱাৰেন বাফেটৰ জন্ম হৈছিল 30 আগষ্ট 1930 গ্ৰেট ডিপ্ৰেশ্যনৰ সময়ত ইউএছৰ নাব্ৰাস্কা ওমাহাৰ এটা ইহুদী পৰিয়ালত। সৰু কালচোৱাত ৱাৰেন বাফেটে বহুত অভাৱ অনাটনত দিন কটাবলগীয়া হৈছিলে, কাৰণ তেওঁৰ দেউতাকৰ যিটো বেংকত ছেভিংছখিনি আছিলে সেই বেংকটো বন্ধ হৈ গৈছিলে। ৱাৰেনৰ মাকে এসাঁজ খায় আৰু এসাঁজ ৱাৰেনৰ দেউতাকৰ কাৰণে থৈ দিছিল। এইবোৰ দেখি শুনি ৱাৰেনে এদিন তেওঁৰ লগৰখিনিৰ আগত কৈছিলে যে, হয় মই 30 বছৰ আগত আৰবপতি হ'ম, নহয় মই ওমাহাৰ আটাইতকৈ ডাঙৰ বিল্ডিঙৰ পৰা জঁপিয়াই দিম। ৱাৰেন সৰুৰে পৰাই মেথছত ইণ্টেলিজেণ্ট আছিলে আৰু নম্বৰৰ লগত খেলি ভাল পাইছিল। তেওঁৰ বিভিন্ন গাড়ীৰ নম্বৰ প্লেটৰ একেধৰণৰ নম্বৰবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিছিল আৰু কল্ড ড্ৰিংকছ বটলৰ ঢাকোনবিলাক চাই চাই কোনটো কল্ড ড্ৰিংকছ কোম্পানীৰ মানুহে বেছি পচন্দ কৰে তাৰ ৰেকৰ্ড ৰাখিবলৈ চেষ্টা কৰিছিল। আৰু এইবিলাক ট্ৰিক্সেই তেওঁ পাছত শ্বেয়াৰ মাৰ্কেটতো ইউজ কৰিছিলে। 7 বছৰ বয়সতে ৱাৰেন বাফেটে 1000 ways to make $1000 নামৰ কিতাপখন পঢ়ি খুব সোনকালেই পইচা ঘটিবলৈ অনুপ্ৰাণিত হৈছিলে। ৱাৰেনে চুইংগাম আৰু কোকাকোলাৰ বটল বিক্ৰী কৰিছিলে আৰু ঘৰে ঘৰে নিউজ পেপাৰ আৰু উইকলি মেগাজিন বিক্ৰী কৰি প্ৰত্যেক মাহে $175 ইনকাম কৰিছিলে। 11 বছৰ বয়সত ৱাৰেনে $38 প্ৰথম শ্বেয়াৰ্ছ কিনিছিলে আৰু $40 বিক্ৰী কৰি দিছিলে। পাছত যেতিয়া শ্বেয়াৰ্ছৰ দাম বাঢ়ি $200 পালেগৈ, তেতিয়া তেওঁ শিকিলে যে প্ৰত্যেকটো কামৰে এটা উপযুক্ত সময় আছে আৰু তাৰ কাৰণে ধৈৰ্য লাগে। 13 বছৰ বয়সত ৱাৰেনে কেইবাটাও সৰু সৰু বিজনেছ আৰম্ভ কৰিলে আৰু তেওঁ প্ৰথম ইনকাম টেক্স পে' কৰিলে। 15 বছৰ বয়সত তেওঁ $25 এটা পিনবল মেচিন কিনিলে আৰু সেইটো এটা চেলুনৰ লগত পাৰ্টনাৰশ্বিপত ছেটআপ কৰিলে আৰু লাহে লাহে এনেকুৱা 3টা মেচিনৰ মালিক হ'ল। কিছুদিনৰ পাছত ৱাৰেনে এই বিজনেছটো $1200 বিক্ৰী কৰি দিলে। সেই সময়ত $1 আজিৰ সময়ত $15,000 সমান, মানে ইণ্ডিয়ান কাৰেঞ্চিৰ মতে প্ৰায় $10,00,000। তেওঁ ইউনিভাৰ্চিটি অৱ পেঞ্চিলভেনিয়াত এডমিশ্যন ল'লে যাতে তেওঁ বিজনেছৰ বিষয়ে জ্ঞান ল'ব পাৰে। 2 বছৰৰ পাছত তেওঁ ইউনিভাৰ্চিটি অৱ নাব্ৰাস্কালৈ গ'ল আৰু যেতিয়া কলেজৰ পৰা ওলাই আহে তেতিয়া তেওঁ পুৰণা বিজনেছৰ পৰা $10,000 ইনকাম কৰিছিলে আৰু সেই সময়ত $10,000 আজি প্ৰায় $1,00,000 সমান আৰু ইণ্ডিয়ান কাৰেঞ্চিৰ মতে প্ৰায় $71,00,000 আৰু তেতিয়া তেওঁৰ বয়স আছিল 20 বছৰ। ৱাৰেন বাফেটে বেঞ্জামিন গ্ৰাহামক তেওঁৰ গুৰু হিচাপে মানিছিলে আৰু তেওঁ লিখা দ্য ইণ্টেলিজেণ্ট ইনভেষ্টৰ নামৰ কিতাপখন পঢ়ি ৱাৰেন বাফেটে শ্বেয়াৰ মাৰ্কেটৰ ট্ৰিক্সবিলাক শিকিছিল। লাহে লাহে ৱাৰেনে বেলেগ বেলেগ কোম্পানীত কাম কৰি শ্বেয়াৰত ইনভেষ্টমেণ্ট কৰিবলৈ ল'লে আৰু বাফেট পাৰ্টনাৰশ্বিপ লিমিটেড নামৰ এটা ইনভেষ্টমেণ্ট ফাৰ্ম খুলিলে য'ত তেওঁ বহুত ছাকচেছফুল হ'ল। আৰু এই ফাৰ্মৰ পৰাও হোৱা ইনকমে 1962ত বাৰ্কশ্বেয়াৰ হাথৱে শ্বেয়াৰত ইনভেষ্ট কৰিলে আৰু 1965ত এই কোম্পানীটোৰ CEO হ'লগৈ। 1988ত কোকাকোলা কোম্পানীৰ 7% ষ্টকছ $1.2 billion কিনিলে আৰু 1990ত নিজকে বিলিয়নাৰ হিচাপে প্ৰতিষ্ঠিত কৰিলে। 2008ত 6,200 crore সম্পত্তিৰ মালিক হৈছিল আৰু বিশ্বৰ ভিতৰত প্ৰথমজন ধনী মানুহ হিচাপে স্থান পাইছিলে। 2010ত 3 নম্বৰ স্থানলৈ আহিলে কাৰণ তেওঁ পৃথিৱীৰ ভিতৰত সবাতোকৈ দান দিয়া ব্যক্তি। 2006ত ৱাৰেন বাফেটে $3,700 crore বিল গেটছ এণ্ড মিলিণ্ডা ফাউণ্ডেশ্যনক দান কৰিছিল আৰু এই ডনেশ্যনে মিলিণ্ডা ফাউণ্ডেশ্যনৰ সম্পত্তি দুগুণ বঢ়াই তুলিছিল। ৱাৰেন বাফেটৰ সম্পত্তি কোনো দেশৰ GDPতকৈও বেছি। তেওঁ সম্পত্তিৰ 85% চেৰিটিত ডনেট কৰিছে আৰু তাৰ কাৰণে তেওঁ নিজৰ ল'ৰা ছোৱালীক সৰুৰে পৰা শিকাই আহিছে যে তেওঁ সম্পত্তিৰ বেছিভাগ অংশ সমাজে পাব। দুনিয়াত এনে কোনো বস্তু নাই যি ৱাৰেন বাফেটে কিনিব নোৱাৰে, তথাপিও তেওঁ আজিও সেই পুৰণা ঘৰটোতে আছে যিটো তেওঁ 1958ত কিনিছিলে আৰু তেওঁৰ ওচৰত কোনো দামী গাড়ী বা দামী মোবাইলো নাই। তেওঁ সেই পুৰণিকলীয়া অফিচটো এতিয়াও ব্যৱহাৰ কৰি আছে। আপোনালোকে চাই আছিলে বিজে মন্ত্ৰা। কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব, শ্বেয়াৰ, লাইক আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ।